জনপ্ৰতিনিধিৰ বিৰুদ্ধে থকা বিচাৰ প্ৰক্ৰিয়া ক্ষিপ্ৰ কৰক। দেশৰ সকলো উচ্চ ন্যায়ালয়লৈ কঠোৰ নিৰ্দেশ দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ। এই নিৰ্দেশৰ পিছত এতিয়া অসমত একেলগে বিচাৰ চলিব 40 জন জনপ্ৰতিনিধিৰ বিৰুদ্ধে। ক্ষিপ্ৰ বিচাৰ চলিব প্ৰাক্তন সাংসদ তথা বিধায়কৰ বিৰুদ্ধেও। গোচৰৰ ক্ষিপ্ৰ শুনানিৰ বাবে বিশেষ বিচাৰপীঠ গঠনৰ নিৰ্দেশ উচ্চতম ন্যায়ালয়ৰ। এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদনৰ শুনানি গ্ৰহণ কৰি বৃহস্পতিবাৰে এই নিৰ্দেশ দিয়ে উচ্চতম ন্যায়ালয়ে। নিৰ্দেশনা অনুসৰি বিধায়ক আৰু সাংসদৰ বিৰুদ্ধে চলি থকা ফৌজদাৰী গোচৰসমূহৰ বিচাৰ ক্ষিপ্ৰ কৰাৰ লগতে উচ্চ ন্যায়ালয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিব পাৰিব। উল্লেখ্য, 2016 চনতে উচ্চতম ন্যায়ালয়ে দাখিল কৰা হৈছিল ৰাজহুৱা স্বাৰ্থজড়িত আবেদনখন। পূৰ্বৰ শুনানিত উচ্চতম ন্যায়ালয়ে উচ্চ ন্যায়ালয়ক জনপ্ৰতিনিধিসকলৰ বিৰুদ্ধে শুনানি চলি থকাৰ গোচৰৰ সবিশেষ তালিকা দাখিল কৰিবলৈ নিৰ্দেশ দিছিল। নিৰ্দেশৰ পিছত গুৱাহাটী উচ্চ ন্যায়ালয়ে দাখিল কৰা তথ্য অনুসৰি ৰাজ্যৰ মুঠ 40 জন বৰ্তমান আৰু প্ৰাক্তন সাংসদ তথা বিধায়কৰ বিৰুদ্ধে গোচৰ ৰুজু হৈ আছে। এই 40 জন বিধায়কৰ বিৰুদ্ধে 75টা ফৌজদাৰী গোচৰৰ শুনানি ন্যায়ালয়ত চলি আছে। তেওঁলোকৰ বিৰুদ্ধে হত্যা, অপহৰণ, উচতনিমূলক মন্তব্য, সাম্প্ৰদায়িক মন্তব্য, অবৈধ ধনৰ লেনদেনকে ধৰি বিভিন্ন অভিযোগত বিভিন্ন ধাৰাত ৰুজু হৈ আছে গোচৰ। ইয়াৰ কেতবোৰ গোচৰত দোষী সাব্যস্ত হলে যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত হ'ব পাৰে সাংসদ বিধায়কসকল। আন কেতবোৰ গোচৰত সৰ্বাধিক 10 বছৰ পৰ্যন্ত কাৰাবাস খাটিব লাগিব অভিযুক্ত সাংসদ বিধায়কে। উল্লেখ্য, 2021 চনত বিধানসভালৈ নিৰ্বাচিত হোৱা 126জন বিধায়কৰ ভিতৰত 34জনৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধিৰ বিভিন্ন ধাৰাত শুনানি চলি আছে। এই 34জনৰ ভিতৰত বিজেপি বিধায়ক হৈছে 9জন, কংগ্ৰেছৰ বিধায়ক হৈছে 12জন আৰু AIDFৰ বিধায়ক 10জন। বাকী 3জন বিধায়ক হৈছে AJP আৰু UPPLৰ বিধায়ক। এতিয়া এই সকল বিধায়কৰ বিৰুদ্ধে আদালতে কিমান ক্ষিপ্ৰতাৰে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। ব্যুৰো রিপোর্ট, প্রতিদিন টাইম।